গোলাঘাট নগৰৰ মাছমজিয়াত অৱস্থিত থলুৱা খাদ্যৰে ভৰপূৰ এখন চাহৰ বিপণী। গোলাঘাট নগৰত অৱস্থিত গোলাঘাট ফাউণ্ডেশ্যনৰ উদ্যোগত মহিলা সবলীকৰণ আৰু হেৰাই যোৱা থলুৱা খাদ্যসমূহ জীয়াই ৰখাৰ মানসেৰে গঢ় লৈছিল গাঁও নামৰ এক ব্যতিক্ৰমী অনুষ্ঠান। এই অনুষ্ঠানৰ এক অংশ বিশেষ গোলাঘাটৰ চক বজাৰৰ মাছমজিয়াত অৱস্থিত বিগত সাতটা বৰ্ষ সগৌৰৱেৰে থিয় দিয়া গাঁও নামৰ এই চাহৰ বিপণী। থলুৱা সামগ্ৰীৰে ভৰপূৰ এই বিপণী। এই সৰু চাহৰ বিপণীখনত কোনো বহিৰাগত খাদ্য সামগ্ৰী নহয়। অসমীয়া গ্ৰাম্য সমাজৰ থলুৱা খাদ্য যেনে পিঠা পনা, তিলৰ লাড়, নাৰিকলৰ লাড়ু, পকা মিঠৈ, কোমল চাউল, চিৰা, সান্দহ, দৈ গাখীৰ আদিৰে আপ্যায়ন কৰে গ্ৰাহকসকলক। সম্পূৰ্ণ থলুৱাভাৱে সামগ্ৰীৰ বাবে জুতি ল'বলৈ প্ৰতিদিনে গ্ৰাহকে ভিৰ কৰা পৰিলক্ষিত হয় বিপণীখনত। থলুৱা খাদ্য সামগ্ৰী বিক্ৰীতে সীমাবদ্ধ নাথাকি বৰ্তমান সমাজত মহিলাসকল স্বাৱলম্বী হ'ব পৰাকৈ হেৰাই যোৱা থলুৱা খাদ্যৰ প্ৰশিক্ষণ প্ৰদান কৰি আহিছে এই অনুষ্ঠান, যাৰ জৰিয়তে মহিলা সবলীকৰণৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। হেৰাই যোৱা থলুৱা খাদ্যসমূহ নৱপ্ৰজন্মক চিনাকি কৰি দিয়াৰ উপৰিও অসমীয়া সমাজ জীৱনত দৈনন্দিন ব্যৱহাৰ্য বহু ধৰণৰ খাদ্য সামগ্ৰী এই সৰু বিপণীখনত সজাই ৰখা হৈছে, যাৰ জৰিয়তে বহু গ্ৰাহকৰ দৃষ্টিয়ে পৰিলক্ষিত হৈছে। ইয়াৰ উপৰি থলুৱা মৌ এবাবিধ বনৌষধি সামগ্ৰী বিক্ৰীৰ বাবে ৰখা হৈছে। বহিৰাগত খাদ্য সামগ্ৰীৰ প্ৰতি আকৃষ্ট হৈ বৰ্তমান সমাজত থলুৱা খাদ্য সামগ্ৰীসমূহ জীয়াই ৰখাৰ বাবে এই অনুষ্ঠানখনৰ পৰিচালকগৰাকীয়ে প্ৰত্যেকখন সৰু বৰ হোটেলক আহ্বান জনায়। গোলাঘাটৰ পৰা প্ৰাণ ডেকাৰ প্ৰতিবেদন, লোকেল ইডি। একচুৱেলি মই চেলছৰ কামত যিকোনো জেগা গৈ থাকিবলগীয়া হয়, মোৰ ঘৰ অৰিজিনেলি জয়সাগৰ হয়। গোলাঘাট আহিলে প্ৰায় মই এওঁলোকৰ দোকানতে চাহ খাওঁ। চাহ খোৱাৰ কাৰণটো হ'ল এওঁলোকৰ দোকানত যিখিনি আমাৰ থলুৱা অসমীয়া খাদ্য সেইখিনি পোৱা হয়, সেইটো কাৰণে মই স্পেচিয়েলি আহি পেলাই ইয়াত খাওঁ, ভাল পাওঁ। পিঠা পনাকে আৰম্ভ কৰি লাডু, আমাৰ তিলপিঠা, আমাৰ এতিয়া যেনেকৈ তিলৰ লাড়ু, এনেকুৱা ধৰণৰ খাদ্যবিলাক খোৱাৰ কাৰণে ভাল লাগে। এইটো কাৰণে আহোঁ খাব, যিটো আজিকালি ধৰক বেলেগ দোকানত নোপোৱাই হৈছে। চব আৰু নতুন নতুন বেলেগৰ আমাৰ বস্তুবিলাক পোৱা যায়, সেইটো ভাল লাগে, দেখিবলৈ ভাল লাগে। এটা সুন্দৰ পৰিৱেশ হয় আৰু দোকানৰ তেওঁলোকৰ যিজন স্বত্বাধিকাৰ হয় আৰু যিগৰাকী ইয়াতে লেডি থাকে তেওঁলোকৰ কথা বতৰাখিনিও ভাল পাওঁ মই, সেইটো কাৰণে আহোঁ। মোৰ নাম হ'ল পৰাগ লহকৰ, নমস্কাৰ। মই গোলাঘাট ফাউণ্ডেশ্যন দুৱাষাৰ অকণ আগৰ পৰা কওঁ। গোলাঘাট ফাউণ্ডেশ্যন জন্ম হৈছে 2010 চনৰ ডিচেম্বৰ মাহত। এটা ক্লাছ জন্ম দিলোঁ যে আমাৰ থলুৱা খাদ্যবিলাক কিছুমান হেৰাই গৈছে, পৰিয়ালবিলাক সৰু সৰু হোৱাৰ কাৰণে হওক বা কিছু কিছু অসুবিধাৰ কাৰণে আমাৰ থলুৱা খাদ্য বনাব নোৱাৰা হৈ গ'ল। সেই ভাবিলোঁ যে এইবিলাক পিঠা পনাবিলাক জীয়াই থাকক এটলিষ্ট, এনেকুৱাবিলাক চিন্তা চাই আমি এখন ট্ৰেইনিং চেণ্টাৰ এটা খুলিলোঁ গোলাঘাট ফাউণ্ডেশ্যন নাম দি, তাত নাম দিলোঁ গাঁও বুলি। এই গাঁৱত ভাবিলোঁ মহিলাসকল ইয়াত অহা ট্ৰেইনিঙো লওক, তো ট্ৰেইনিঙো লওক, পিঠা পনাখিনিও থাকিব, এনেকুৱা এটা চিন্তাধাৰাই কৰিলোঁ। আমি ভাবিছিলোঁ এইটো আছিলে আমি দুবছৰীয়া পৰিকল্পনা, কিন্তু আজি এইটো 7 বছৰ হ'ল। আমি বন্ধ কৰিব খুজিছিলোঁ, পাব্লিকে কৈছে আপোনালোকে বন্ধ নকৰিব, আমাৰ বহু ক্ষেত্ৰত অসুবিধা হয়। বিদেশ বিদেশত যদি ল'ৰা ছোৱালী আছে বহু মানুহৰ, এতিয়া বিহুৰ দিনাখন পিঠা এটা পঠিয়াব বিচাৰে বিদেশত য'ত আছে, তেওঁলোকে আমাৰ পৰা নি, এতিয়া আমাৰ ইয়াতে প্ৰায় 20 গৰাকীমান মহিলা সংস্থাপন, তেওঁলোকে আহিছে ইয়াত ট্ৰেইনিং লৈছে, এওঁলোকে ইয়াতে আহি শিকাইছে, পিঠা পনা বনাইছে, তেওঁলোকৰ এটা হাতৰ মজুৰি পাইছে। ইয়াৰ পৰা ওলাই গৈ আমাৰ চিন্তাধাৰা ইয়াৰ পৰা ওলাই গৈ তেওঁলোকে এখন এখন বিপিনী খোলক য'ত তেওঁলোকৰ সংস্থাপন হ'ব, আমাৰ চিন্তাধাৰা হৈছে সেইটো। আৰু আমাৰ থলুৱা খাদ্যবিলাক যদি য'ত বিদেশী বস্তুৱেচোন বাহিৰা বস্তুৱে, বিদেশী ক'লে ভুল হ'ব, আজি ৰাজস্থানক চিংৰা কুচুৰি চাও চাওৰ পৰা বাহিৰে একদম ভৰ্তি হৈ আছে। আজি তেওঁলোকৰ সুদূৰ হাজাৰ হাজাৰ কিলোমিটাৰ আহি আমাৰ ইয়াত সেইবিলাক ভৰি থাকে, কিন্তু আমাৰ থলুৱা খাদ্যবিলাক কোনো এখন দোকানে নাৰাখে। মই ভাবোঁ আপোনাৰ এই চেনেলটোক মই ধন্যবাদ এটা দিওঁ, আপুনিও ফালৰ পৰা এটা মেছেজ দিয়ক যে প্ৰতিখন মিঠাই দোকান গোলাঘাটে হওক বা অসমৰ যিকোনো দোকানতে হওক, প্ৰতিখন দোকানে এটা হ'লেও আমাৰ থলুৱা খাদ্য যাতে ৰাখে,
কিয় ইমানতে তেওঁলোকৰ এখন এখন দোকানত বিশ পঁচিশটা মিঠাই থাকে, কেলে অসমীয়া পিঠা এটা অসমীয়া লাড়ু এটা ৰাখিলে কি দিগদাৰ কৰে? মই ভাবোঁ এইটোৱে আমি কম্পালচৰি হ'ব লাগে যে প্ৰতিখন দোকানে ৰাখক, এইটো প্ৰতিটো ষ্টেপ ল'ব লাগে। যেনেকৈ আমি এতিয়া লাগিছোঁ যে অসমীয়া ভাষা যে হ'ব লাগে চাইনবোৰ্ডত, যে অসমীয়া খাদ্যও থাকিব লাগে প্ৰতিটো দোকানত, এনেকুৱা ধৰণৰ হওক। আজি যেনেকৈ চাউথৰ ফালে গ'লে প্ৰতিখন দোকানত ইডলি দোচা থাকিব, তো তেওঁলোকৰো কম্পালচৰি। ৰাতিপুৱা আমাৰ ঘৰে ৰাতিপুৱা হোটেলত কিয় জলপান নাৰাখে বা জলপান খাব নোৱাৰে, বহু বহু অসুবিধা আছে। আমাৰ চিন্তাধাৰা ঠিক তেনেকুৱা ধৰণে, ইয়াৰ পৰা আমাৰ ফাণ্ডটো কাৰো পকেটত নাযায়, ইয়াতে ফাউণ্ডেশ্যনত জমা হয়, ইয়াৰ পৰা ফাণ্ডিং টকা বেলেগ।